Welcome to aspireacademy. আজিৰ এই লেকচাৰটোত আমি কমপ্লেক্স নাম্বাৰৰ সেকেন্ড পাৰ্টটো ডিসকাস কৰিম। আমি ইনভার্স অফ কমপ্লেক্স নাম্বাৰটো কভাৰ কৰিম এন্ড পোলাৰ ৰিপ্ৰেজেন্টেশন তাৰ আন্ডাৰত আহিব আমাৰ মডুলাস অফ এ কমপ্লেক্স নাম্বাৰ এন্ড আৰ্গুমেন্ট অফ এ কমপ্লেক্স নাম্বাৰ। এইখিনি বস্তু আমি এইটো লেকচাৰত কভাৰ কৰিব ট্ৰাই কৰিম। সো যদি কমপ্লেক্স নাম্বাৰ এটা আছে z equal to a plus ib a complex number, তেতিয়াহলে ইয়াৰ ইনভার্সটো কেনেকৈ ওলাম? z ইনভার্স ইকুৱেল টু 1 by a plus ib। নেক্সট স্টেপত আমি কি কৰিম? ডিনোমিনেটৰত যিটো কমপ্লেক্স নাম্বাৰ থাকে, সাপোজ a plus ib, তাৰ আমি কনজুগেটটোৰে মাল্টিপ্লাই কৰি দিম। সো a plus ib ৰ কনজুগেটটো হ'ব a minus ib, a minus ib। 1 into a minus ib to a minus ib আৰু স্কয়াৰ কৰি দিলে এইটো a স্কয়াৰ minus ib হোল স্কয়াৰ। সো এইটো হ'ব a minus ib a স্কয়াৰ minus I স্কয়াৰ আৰু b স্কয়াৰ। নেক্সট স্টেপত a minus ib a স্কয়াৰ, I স্কয়াৰ মানে কিমান আছিল? -1, -1 into b। সো এইটো লিখিব পাৰো a minus ib a স্কয়াৰ plus b স্কয়াৰ। আৰু এইটো যদি মই স্প্লিট কৰি কিনে লিখো তেতিয়াহলে এনেকৈ দিব পাৰো a স্কয়াৰ divided by a স্কয়াৰ plus b স্কয়াৰ minus I, this not a divided by a square plus b square minus I b divided by a square plus b square. So that is the inverse of a complex number a plus ib. So inverse ওলাব লাগা মানে কি 1 by z টো লাগে। নেক্সট তুমি কি কৰিবা? যেটো তোমাৰ ডিনোমিনেটৰৰ নাম্বাৰ থাকিব তাৰ কনজুগেট নাম্বাৰটোৰে মাল্টিপ্লাই কৰি দিবা। লাষ্ট ক্লাছত আমি কনজুগেট নাম্বাৰৰ বিষয়ে শিকিছিলো কেনেকৈ কনজুগেটটো ওলাই। সো কনজুগেটটোৰে মাল্টিপ্লাই কৰি দিবা। যদি ডিনোমিনেটৰত মাল্টিপ্লাই কৰিছা, for the sake of equality you have to multiply the same thing in the numerator, then go on simplifying that thing, then we will get the required answer. So এইটো স্টেপত তুমি ইনভার্স বোৰ ওলাব পাৰা। সো আমি ইনভার্সৰ চাৰিটা কোৱেশ্চন চাই লও। নম্বৰ 1, মই এটা কমপ্লেক্স নাম্বাৰ ললো 4 plus 3i, therefore z inverse to কিমান হ'ব? 1 by 4 plus 3i। আমি কি কৰিম? 4 plus 3i ৰ কনজুগেটটোৰে মাল্টিপ্লাই কৰিম। 4 minus 3i, নিউমাৰেটৰ এটা সেম থিং 4 minus 3i। সো এইটো হ'ব 4 minus 3i, এটা মাল্টিপ্লাই কৰিলে 4 স্কয়াৰ minus 3i হোল স্কয়াৰ 4 plus 4 minus 3i, 4 square equal to 16, 3 square equal to 9 and I square equal to -1. So it will be 4 minus 3i, 16 plus 9. So it is equal to 4 minus 3i, 16 plus 9, 25. And it is a split kori likha tumi likhibo para 4 by 25 minus 3i by 25. That is the inverse of the complex number. Inverse lagile 1 by z from di loba aru conjugate tore multiply kori diba. So ঠিক আছে, next question এটা চাও। z equal to -3 plus √8i। so ইয়াৰ ইনভার্স তো ওলাব লাগে। আমি লিখিম z inverse equal to 1 by -3 plus √8i। আগৰ কুৱেশ্যনটোৰ দৰে। সো প্ৰিভিয়াস লেকচাৰটোত আমি ডিসকাস কৰিছিলো যে আমাৰ কনজুগেট হলে অনলি ইমাজিনাৰী পাৰ্টটো সাইন চেঞ্জ হ'ব। সো আমি এটো কি লিখিব পাৰো? -3 minus √8i -3 into -√8i। So it is যদি মাল্টিপ্লাই কৰো
1 ৰ লগত মাল্টিপ্লাই কৰিলে -3 ইনটু -√8i এইটো হ'ব a স্কয়াৰ মানে -3 স্কয়াৰ -√8i হোল স্কয়াৰ -3 -√8i -3 square equal to 9 minus root over -8 square কৰি দিলে হ'ব 8 i square কৰি দিলে হ'ব -1 so এইটো তোমাৰ আহি যাব -3 -√8i and 9 plus 8 so 9 plus 8 is 17 so -3 by 17 minus √8 by 17i so এইটো টাইপত তুমি যিকোনো এটা কমপ্লেক্স নাম্বাৰৰ ইনভাৰ্সটো ওলাব পাৰা যেটো নাম্বাৰ দিয়া থাকে তাক 1/z ফৰ্মত দিবা দেন তুমি তাৰ কনজুগেটটোৰে ডিনোমিনেটৰ এণ্ড নিউমাৰেটৰ দুইটাৰে মাল্টিপ্লাই কৰি দিবা নেক্সট এটা চাও purely imaginary number say z equal to -3i so ইয়াৰ ইনভাৰ্সটো কিমান হ'ব z inverse equal to 1 by -3i যদি কোনোবা এটা তুমি পিউৰলি ইমাজিনাৰী নাম্বাৰ পাইছা তুমি কি কৰি দিব পাৰা ডিনোমিনেটৰ এণ্ড নিউমাৰেটৰ দুইটাকে i ৰে মাল্টিপ্লাই কৰি দিবা সো এইটো হৈ যাব i by -3i into i square next stepত i square value to substitute কৰা -1 so it is equal to I by -3 into -1 3 so it can be written as 0 plus I into 1 by 3 so in this way তুমি inverse to ওলাব পাৰিবা next আৰু এটা general real number চাও যেটো purely real বুলি কও কমপ্লেক্সৰ কেছত so z equal to same 4 then z inverse will be obviously 1 by 4 and 1 by 4 can be written as 1 by 4 plus I into 0 that is the complex form so এইটো স্টাইলত তুমি কমপ্লেক্স নাম্বাৰবোৰৰ ইনভার্স ওলাব পাৰা ৰিয়েল দিলে তো ডাইৰেক্ট 1/z একো কৰিব লগা নাথাকে পিউৰলি ইমাজিনাৰী থাকিলে i ৰে মাল্টিপ্লাই কৰিবা আৰু যদি a plus ib ফৰ্মত থাকে আৰু both a and b are not equal to 0 তেনেহলে 1/z ফৰ্মটো দিবা দেন কনজুগেটটোৰে মাল্টিপ্লাই কৰি দিবা চাৰিটা ডিফাৰেন্ট এক্সাৰসাইজ আমি কৰিলো সো মোৰ হিচাপত তোমালোকে বুক টেক্সট বুকত থকা বাকি কোৱেশ্চনছবোৰ এইকেইটা ইউজ কৰি কেনে কৰিব পাৰা নেক্সট আমি চাও পোলাৰ ৰিপ্ৰেজেন্টেশন অফ এ কমপ্লেক্স নাম্বাৰ let z equal to a plus ib be a complex number. The point p কি লবা p point to কেনেকৈ লবা real part of the complex number that is a and b the point p a comma b represent the complex number z on Cartesian plane. In case of complex number, this plane is named as Argand plane. Meaning to hoise এখন 2D Cartesian plane consider kora যিকোনো এটা কমপ্লেক্স নাম্বাৰ লোৱা say z equal to a plus ib so hey complex number টোৰ কাৰণে corresponding এটা পইণ্ট পাবা pa, b so hey পইণ্টটোৱে যদি আমি Cartesian plane substitute কৰি দিও হেতুৱে হৈ যাব plotting of a complex number on Cartesian plane ঠিক আছে প্ৰথমতে প্লট কৰিয়া তাৰ পিছত আমি কি কৰিম আমি অৰিজিনটো লম অৰিজিনৰ পৰা হেই পইণ্টৰ ডিসটেন্সটো ওলাম হেই ডিসটেন্সটোক জানা যায় মডুলাস অফ এ কমপ্লেক্স নাম্বাৰ so মই ইয়াতে লিখিছো modulus of z the distance of the point p a comma b
the distance of the point P, A, comma B represented by the complex number from the origin is known as modulus of complex number. It is denoted by the symbol this. ঠিক আছে, মডুলাছ মানে কি আছিল? সেই পাৰ্টিকুলাৰ পইণ্টৰ অৰিজিনৰ পৰা ডিষ্টেন্সটো ওলাব লাগিব। চ' ক্লাছ 10ত তোমালোকে অলৰেডি পাই থৈ দিছে ডিষ্টেন্স ফৰ্মুলা, যিটো আছিল x2 - x1 হোল স্কুৱেৰ প্লাছ y2 - y1 হোল স্কুৱেৰ। ইয়াতে যদি ইউজ কৰা অৰিজিনৰ কোঅৰ্ডিনেটটো কিমান আছিল 0,0। চ' ক্লাছ 10ৰ ফৰ্মুলাটো মতে কিমান হ'ব a - 0 হোল স্কুৱেৰ প্লাছ b - 0 হোল স্কুৱেৰ। চ' ইট উইল বি a minus 0 a square, b minus 0 b square. So mod of z equal to root over a square plus b square. So এইটো formula আমাৰ কাৰণে বিৰাট important modulus formula. এটা questions বোৰ কেনেকুৱা হয়? Question: find the modulus of 2 plus 3i minus 4 plus 3i 3i and minus 3. দুটা complex number এনেকুৱা লৈছো য'ত a and b real part and imaginary part both are not equal to 0. এটাত লৈছো real part equal to 0 আৰু এটাত লৈছো imaginary part equal to 0. So first modulus of 2 plus 3i ফৰ্মুলাটো কিমান হ'ব root over a square, ইয়াতে a এর পজিশনত কিমান আছে 2 square plus 3 square. So 2 square is 4, 3 square is 9, that is root over 13. মানে first number tour modulus মানে distance from the origin to কিমান হ'ব root over 13. Next to চাও minus 4 plus 3i. So root over a এটো কোৱেশ্যনত a এর পজিশনত কিমান আছে minus 4. So minus 4 whole square plus 3 square, which is equal to 16 plus 9, that is root over 25, and root over 25 or value to kiman 5. And every question is that root over to lower only positive value to lower. So, kyo? Because definition to dia as a modulus a key mean kori as a distance from the origin. Distance amar get negative upon mare. So he can that a square root lom only positive value to alone. Next 3i. 3i to me and 0 plus 3i. আৰু যদি ফৰ্মুলাত পুট কৰি দিয়া এইটো হ'ব 0 স্কয়াৰ প্লাস 3 স্কয়াৰ আলটিমেটলি root over 3 স্কয়াৰ আৰু 3 স্কয়াৰ root over ললে 3a হৈ থাকিব সিমিলাৰলি -3 টোক আমি কেনেকৈ লিখিব পাৰিম -3 plus I into 0 সো ইয়াক যদি ফৰ্মুলাত পুট কৰি দিও এটা এনেকুৱা হ'ব -3 স্কয়াৰ plus 0 -3 স্কয়াৰ equal to 9 আৰু 9 ৰ যদি স্কয়াৰ ৰুট লও আমাৰ কিমান আহিব 3. So এনেকৈ আমি যিকোনো এটা কমপ্লেক্স নাম্বাৰ দিয়া থাকিলে তাৰ মডুলাসটো ওলাব পাৰো মডুলাসৰ ফৰ্মুলাটো মনত ৰাখিবা মডুলাস অফ এ কমপ্লেক্স নাম্বাৰ ইজ root over a square plus b square আৰু যত a টো কি আছিল ৰিয়েল পাৰ্ট অফ দা কমপ্লেক্স নাম্বাৰ আৰু b টো আছিল আমাৰ ইমাজিনাৰী পাৰ্ট অফ কমপ্লেক্স নাম্বাৰ নেক্সট argument of complex number. Say z equal to a plus ib be a complex number. আৰু অলপ আগতে ডিসকাস কৰিলো যিকোনো এটা কমপ্লেক্স নাম্বাৰ যদি দিয়া আছে তাৰ করসপন্ডিংলি আমি কাৰ্টেসিয়ান প্লেনৰ এটা পইণ্ট পাম আৰু পইণ্টটো কেনেকৈ হয় কোঅৰ্ডিনেটটো যে ৰিয়েল পাৰ্ট অফ দ্যাট কমপ্লেক্স নাম্বাৰ কমা ইমাজিনাৰী পাৰ্ট অফ দ্যাট কমপ্লেক্স নাম্বাৰ সো ইয়াৰ করসপন্ডিং পইণ্টটো আমি কেনেকৈ লিখিব পাৰো a, b এটা যদি মই এখন প্লেনত সাবস্টিটিউট প্লট কৰো পইণ্ট দুটা
say this is z equal to a plus ib, here corresponding point to hold pa comma b. অৰিজিনৰ লগত জইন কৰি দিম, জইন কৰি যেডাল লাইন পাম সেই লাইনডালৰ লেন্থটোৱে হ'ব আমাৰ মডুলাছ অফ দ্য কমপ্লেক্স নাম্বাৰ। এতিয়া এই যেডাল লাইন হ'ব, লাইনডালে পজিটিভ ডিৰেকশ্যন অফ এক্স এক্সিস y x dash y dash, so পজিটিভ ডিৰেকশ্যন অফ এক্স এক্সিসৰ লগত, পজিটিভ ডিৰেকশ্যন মানে কি যিটো অৰিজিনৰ পৰা ৰাইট হেণ্ড সাইডটো, নিগেটিভ ডিৰেকশ্যন মানে অৰিজিনৰ পৰা লেফট হেণ্ড সাইডটো, মানে পইণ্ট অফ ইণ্টাৰসেকশ্যনৰ ৰাইট আৰু পইণ্ট অফ ইণ্টাৰসেকশ্যনৰ লেফট, আৰু এণ্টি ক্লকৱাইজ ডিৰেকশ্যন আমি কেনেকুৱা ডিৰেকশ্যনত ল'ম, এণ্টি ক্লকৱাইজ ডিৰেকশ্যনত যিটো এংগল কৰিব সেই এংগলটোকে কি বুলি কয়, এম্প্লিটিউড অৰ আৰ্গুমেন্ট অফ এ কমপ্লেক্স নাম্বাৰ। সো ডেফিনেশ্যনটো আমি এনেকৈ লিখিব পাৰো, the angle made by the line joining the origin and the point representing the complex number. So angle made by the line joining the origin আৰু যেটো পইণ্টে কমপ্লেক্স নাম্বাৰটো মিন ৰিপ্ৰেজেন্ট কৰি থাকিব, সেই দুটা পইণ্ট জইন কৰা লাইনডাল লম, সেই লাইনডালে কাৰ লগত কৰিব লাগিব, এক্স এক্সিসৰ পজিটিভ ডিৰেকশ্যন লাগে, ৰিপ্ৰেজেন্টিং দ্য কমপ্লেক্স নাম্বাৰ উইথ positive direction of x-axis is known as argument of complex number. এটা different কোৱাড্ৰেন্টত থাকিলে আমি different ফৰ্মুলা হ'ব। ইয়াৰ পৰা এটা বস্তু অবজাৰ্ভ কৰিব পাৰো যে আমি যদি এই লাইনডাল ড্ৰ কৰি দিওঁ, say this is n, then this value will be b and this value will be a. যদি ইয়াৰ পৰা tan theta টো উলাও, tan theta কাৰ ৰেশিও আছিল, পারপেন্ডিকুলার বাই বেস, সো ইয়াৰে পারপেন্ডিকুলার কি আছে b, বেস কি আছে a, সো ইয়াৰ পৰা যদি থিটা টো উলাও, থিটা টো কিমান হ'ব, tan ইনভার্স b বাই a। এতিয়া চাবা ফার্স্ট কোয়াড্রেন্টত থাকাৰ কাৰণে a b পজিটিভত আহিব, কিন্তু সেকেন্ড কোয়াড্রেন্ট, থার্ড কোয়াড্রেন্ট বা ফোর্থ কোয়াড্রেন্টত থাকিলে তো a b নিগেটিভত আহিব পাৰে, সো এখানে আমি এটা কি ইউজ কৰিম, মডুলাস ইউজ কৰিম যাতে পজিটিভত আহে ভ্যালুটো। ঠিক আছে, নেক্সট তোমালোকে ট্ৰিগনোমেট্ৰিত এটা বস্তু পাইছিলা, এখানে মই ইৰেজ কৰি লৈছো, এনেকৈ এটা বস্তু পাইছিলা, ফার্স্ট কোয়াড্রেন্টত এংগলটো থিটা বুলি দিব পাৰি, সেকেন্ড কোয়াড্রেন্টৰ এংগলটো মই পাই মাইনাস থিটা বুলি লিখিব পাৰো, থার্ড কোয়াড্রেন্টৰ এংগলটো মাইনাস পাই প্লাস থিটা বুলি লিখিব পাৰো, আৰু ফোর্থ কোয়াড্রেন্টৰ এংগলটো মাইনাস থিটা বুলি লিখিব পাৰো। সো দেয়াৰফৰ আমি চাৰিটা কেছত ডিভাইড কৰিম আৰ্গুমেন্টৰ কাৰণে, যে z equal to a plus ib আৰু a আৰু b দুইটা গ্ৰেটাৰ দেন 0, মানে এইটো ফার্স্ট কোয়াড্রেন্টৰ কথাটো কৈছে। তেনেহলে যেটো আর্গুমেন্ট অফ z হ'ব হেতু ডাইৰেক্টলি থিটাৰ ভ্যালুটো হ'ব, আৰু থিটাৰ ভ্যালুটো মই ইয়াতে দি থৈ দিছো, থিটাটো কেনেকৈ ওলাব, tan ইনভার্স মডুলাস অফ b ডিভাইডেড বাই মডুলাস অফ a, হেতু আমি ট্ৰিগনোমেট্ৰিৰ পৰা আনিব পাৰো। সো ফার্স্ট কোয়াড্রেন্টত থাকিলে এক্স্যাক্টলি থিটাৰ ভ্যালুটোৱে হ'ব, যদি z equal to a minus ib হয় আৰু সেকেন্ড কোয়াড্রেন্টত হলে কি হ'ব, a টো লেস দেন 0 হ'ব আৰু b টো গ্ৰেটাৰ দেন 0 হ'ব, এটা সেকেন্ড কোয়াড্রেন্ট বুলি এনেকৈ লিখি ৰাখিব পাৰা, সেকেন্ড কোয়াড্রেন্ট। তেতিয়া হলে আর্গুমেন্ট অফ z ইকুয়াল টু কিমান হ'ব, পাই মাইনাস থিটা, থিটা তো অলৰেডি সেম ফৰ্মুলাৰে আহিব, z equal to minus a minus ib, a is less than 0, এটা প্লাস হবে।
নেক্সট মাইনাস a এবাৰ এও নিগেটিভ হ'ব বিও নিগেটিভ হ'ব তেনেহলে এইটো থাৰ্ড কোৱাড্ৰেন্ট আহিব আৰু থাৰ্ড কোৱাড্ৰেন্টত আৰ্গুমেন্টৰ ভ্যালুটো -π প্লাস থিটা আৰু নেক্সট ফোর্থ কোয়াড্রেন্টত হলে a প্লাস ib আৰু ফোর্থ কোয়াড্রেন্টত কি হয় ফার্স্টটো পজিটিভ থাকে a is greater than 0 b is less than 0 that means fourth quadrant the fourth quadrantত argumentor value to ahe argument of z equal to minus of theta next আৰু ওপৰত যদি তুমি লিখি ৰাখা theta to কেনেকৈ ওলাই tan inverse mod of b divided by mod of a so এইটা ফৰ্মুলা আমি ইউজ কৰিব পাৰো example চাও argument ওলাব লাগে suppose number to লৈছো z equal to 1 minus I. So it এনেকৈ লিখিব পাৰা 1 plus I into minus 1. That means মোৰ A ৰ পজিশনত আছে 1 B ৰ পজিশনত আছে minus 1. First of all মোক theta টো লাগিব. Theta equal to tan inverse of modulus of B, that is modulus of minus 1 divided by modulus of 1, that is tan inverse 1 by 1, that is tan inverse 1. এটা তুমি চাব লাগিব 10 কিমান ডিগ্ৰী তোমাৰ 1 আহে টেবুলৰ পৰা তোমালকে গম পোৱা 45 ডিগ্ৰী সো এটা হ'ব tan inverse 1 equal to pi by 45 ডিগ্ৰী মানে pi by 4 সো pi by 4 নেক্সট আমি চাব লাগিব এই যেটো কমপ্লেক্স নাম্বার দিছে এটা কোন কোয়াড্রেন্টত লাই কৰিছে পজিটিভ নেগেটিভ মানে ফোর্থ কোয়াড্রেন্ট a is positive b is negative fourth quadrant হলে আর্গুমেন্টটো কি হয় minus z since 1 minus I lies in fourth quadrant. So the fourth quadrant that lie korise. So argument of z will be minus of theta and theta value to ami kiman paiso minus pi by 4. So it is style to labo para. First saba tomaloker theta to kiman hoy. Next saba kuntu quadrant to amar lie kori ase aru quadrant to bisari poar pisot je first quadrant hole theta second quadrant hole pi minus theta use koriba third quadrant hole minus pi plus theta diba aru fourth quadrant hole minus theta next example eta sao ebar likhilo z equal to minus root 3 plus I first lagibo theta মানে এনেকৈ লিখিব পাৰা minus root 3 plus I into 1 that means মোৰ b ৰ পজিশনত আছে 1 আৰু a ৰ পজিশনত আছে minus root 3 so first theta to উলোৱা theta equal to tan inverse b by a mod of b by mod of a so it will be tan inverse 1 by minus of root 3 so tan inverse 1 by root 3 or tan inverse 1 by root 3 তুমি চাব পাৰা 1 by root 3 10ত কেতিয়া আহে 30 ডিগ্ৰী therefore মই কি লিখিব পাৰো 30 ডিগ্ৰী মানে pi by 6 next মই চাব লাগিব কোনটো কোয়াড্রেন্টত আহিব so negative positive হলে আমাৰ কোনটো second quadrant so লিখিম since z lies in second quadrant therefore argument of z equal to pi minus theta that is pi minus pi by 6 pi minus pi that is 5 pi by 6 first saba theta to ki next তুমি লগে স্পেসিফাই কৰিব কোনটো কোয়াড্রেন্টত আছে সেই মতে তুমি ফর্মুলাটো ইউজ কৰি দিয়া ভ্যালুটো পাই যাবা so এনেকৈ আর্গুমেন্টটো গিটা উলাব পাৰো আৰু ইয়াতে চাব পাৰা গোটেই গিটাতে কি আছে a and b both are not equal to 0 মানে ইয়াতে মই পিওরলি ইমাজিনারি এন্ড পিওরলি রিয়েলৰ কথাটো ডিসকাস কৰা নাই গোটেই গিটা a ও নন জিরো b ও নন জিরো ঠিক আছে সো পিওরলি রিয়েল বা পিওরলি ইমাজিনারি হলে কি হ'ব সো হেগিটা কন্ডিশন এটা ডিসকাস কৰো যদি কমপ্লেক্স নাম্বাৰটো এনেকুৱা নাই a আৰু a is greater than 0 purely real number তেনেহলে directly লিখিব পাৰো যে argument of z
equal to 0 যদি z equal to ib হয় আৰু b is greater than 0 তেতিয়া হলে আমাৰ argument of z directly মই লিখিব পাৰো pi by 2 যদি z equal to minus a হয় a is greater than 0 মানে এটা negative real number তেতিয়া হলে argument টো হ'ব pi আৰু fourth যদি z equal to minus ib হয় negative imaginary number নহয় যে imaginary b is positive আৰু আগত যদি minus ib টাইপত থাকে তেনেহলে argument of z equal to হ'ব minus pi by 2 so তার ফর্মুলা ইউজ করার একো দরকার নাই যদি আমার পিওরলি ইমাজিনারি বা পিওরলি রিয়েল নাম্বার হয় ডাইরেক্টলি আমি আর্গুমেন্টটো লিখিব পাৰো সো লাই সো মোক সাপোজ আর্গুমেন্ট উলাব দিছে এটা নাম্বার দিছে 3 এটা নাম্বার দিছে -7/2 i so 3 তো আমি কি জানো 3 is purely real আৰু আমি ডিসকাস কৰিছো purely real আৰু purely imaginary কাক বলে purely real বুলি কম যদি হে imaginary part 0 আৰু ইয়াতে imaginary part 0 therefore ইয়াতে মই directly লিখিব পাৰো যে argument of 3 দিলে মই কিমান দিম 0 কারণ পজিটিভ যদি রিয়েল নাম্বার হয় আর্গুমেন্ট 0 আর নেগেটিভ রিয়েল নাম্বার হলে আর্গুমেন্ট 5 নেক্সট -7/2i is purely imaginary and purely imaginary হলে কি হয় যে আইদার pi by 2 হ'ব পাৰে যদি আমাৰ পজিটিভ আছে আৰু -pi by 2 হ'ব যদি নে নেগেটিভ আছে সো ইয়াতে তো -7/2 আছে সো ইয়াতে যদি মই আর্গুমেন্টটো দিও argument of -7/2i is equal to কিমান হ'ব -pi by 2 so purely real বা purely imaginary থাকিলে directly লিখিব পাৰি বা আৰু এটা যদি এক্সাম্পল লও সে argument of a negative real number কলে -1/2 so negative real number argument দিলে তোমাৰ কিমান হ'ব 5 ঠিক আছে সো এইটো স্টাইলত তুমি আর্গুমেন্ট বোৰ ডিসকাস কৰিব পাৰা মানে যিকোনো এটা কমপ্লেক্স নাম্বাৰৰ যদি মডুলাস টো উলাব লাগে তেনেহলে দিবা √a² + b² ফৰ্মুলা যত a টো থাকিব পিওরলি রিয়েল আৰু b টো থাকিব পিওরলি a টো থাকিব আমাৰ রিয়েল পার্ট আৰু b টো থাকিব ইমাজিনারি পার্ট আৰু যদি আমি আর্গুমেন্ট উলাব লাগে চাই লবা যে a b পজিটিভ আছে নে নাই যদি দুইটা পজিটিভ আছে তেতিয়া হলে আগৰ চাৰিটা ফৰ্মুলাটো ইউজ কৰিবা যদি তাৰে এটাও 0 হৈ গৈছে তেনেহলে এই স্পেশাল কেস কিটাৰ ভিতৰত পৰিব তেতিয়া আৰু তুমি ফৰ্মুলা ইউজ কৰি থাকিব নালাগে ডাইৰেক্টলি আনসাৰটো লিখিব পাৰা ঠিক আছে আজিৰ লেকচাৰটো ইমানতে সামৰিছো নেক্সট লেকচাৰত আমি পোলাৰ ফৰ্মটো ডিসকাস কৰিম থ্যাংক ইউ